মূলগত যেহেতু বর্তমান উপস্থিত আছে অঙ্গরাগ পাপন মহন্ত আর অঙ্গরাগ পাপন মহন্ত আমি প্রথমেই তেখেতৰ লগত কথা পাতিব চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছো যেহেতু এটা কথা কব লাগিব আজি যেহেতু গণতন্ত্রৰ বাবে এক গণতন্ত্রৰ উৎসৱ বুলি কব লাগিব এই ক্ষেত্ৰত কি কব আপুনি ভাল কথা ইমান মানুহ ভোট দিব আহিছে আগতকে সংখ্যা বাঢ়িছে গতিকে আমি তো সদায় আছো সদায় দি আহিছো ইমানে কবলৈ বিশেষ নাই নতুন কি আপুনি কি বিচাৰে যেহেতু দুই গৰাকী নারী শক্তি এইবাৰ গুৱাহাটী সাংসদত দুই গৰাকী নারী শক্তি দেখা পাতি আছে এগৰাকী হৈছে মীৰা বৰঠাকুৰ আন গৰাকী হৈছে যেহেতু বিজুলী কলিতা মেধি আপুনি কি কব বিচাৰে ভাল কথা মহিলা এনেকে আমি সবেই বিচাৰো মহিলা যেটো ফিমেল ভয়েস যেটো এটো বৰ দৰকাৰী ৰিপ্ৰেজেন্ট কৰিছে আমাৰ এটো বৰ ডাঙৰ কথা বৰ ধুনীয়া কথা গতিকে ভাল কথা এইটো বৰ ভাল কথা আৰু গতিকে ভাল পাইছোঁ গম পাই অংগৰাগ পাপন মহন্তই কেনেকুৱা ধৰণৰ মই ইমান সাংসদখনৰ কথা ডিটেইল কেনেকৈ জানিম বাৰু হৈছে চাগে যোগে যোগে আগবাঢ়িতো যাবই লাগিব আমি ন আমি বিচৰা মতে হৈছে নে কাৰ কি বিচাৰ কোনে কি বিচাৰিছে সেইটো ক'ব নোৱাৰিম কিন্তু নিশ্চয় হৈ থাকিব আগবাঢ়ি গৈ থাকিব ডেমক্ৰেচি সেইটোৱে বস্তু ন যে আমি অপজিশ্যন বা ৰুলিং দুয়োটাই ষ্ট্ৰং হ'ব লাগে আৰু আমাৰ কাম হ'ল ভোট দিয়া গতিকে দুই ধৰণৰ ভোট যাব কোনোবাই কাৰোবাক বিশ্বাস কৰে কোনোবাই কাৰোবাক গতিকে কামখিনি আগবাঢ়ি যাব লাগে সিমানে আৰু মই ইমান পলিটিকেলি ইমান পঢ়া শুনা নকৰোঁ নতুন ভোটাৰৰ ক্ষেত্ৰত কি মই ভাল পাইছোঁ গম পাইছোঁ বোলে বহুত নতুন নতুন ল'ৰা ছোৱালী আহিছে ভোট দিবলৈ মোৰ আগতে ডেকা ডেকা দেখোঁ ডেকা ডেকা ল'ৰা ছোৱালী ধুনীয়া ধুনীয়া ল'ৰাবোৰ আহিছে দিবলৈ গতিকে এইটো ভাল কথা এইটো এখন শিক্ষিত উন্নত দেশ লিটাৰেচি ৰেট যিটো কয় সেইটো ভোটিং ৰেটতো গম পোৱা যায় বাহিৰৰ দেশত যেনেকৈ হয় আমাৰ পপুলেশ্যনটো ৱাইজ যদি সিফালে গৈ আছোঁ তাৰমানে আমি ভালৰ ফালে গৈ আছোঁ কাৰণ কি পিছলৈ যদি 100% মানুহে ভোট দিয়ে শিক্ষিত মানুহখিনি গোটেইখিনি ভোট দিয়ে যিখিনি পৃথিৱী দেখিছে বুজিছে তেতিয়া ইটছ এ ষ্ট্ৰং ডেম'ক্ৰেচি যিটো আপোনাৰ অনুষ্ঠান আছিলে কালি অনুষ্ঠান কৰি আপুনি পোনে পোনে ইয়াতে ৰাওনা হৈছে তাৰপিছত ক'ত অনুষ্ঠান আছে মই টোপনিতে আছোঁ আচলতে তোমাৰ লগত কথা কিন্তু পাতি আছোঁ ৰাতি 4টা বজাত শুইছোঁহে গোলাঘাটৰ সেয়া কৰি গৈ পায় গতিকে কি খবৰ গোলাঘাটৰ পৰা আহি আছোঁ ডাইৰেক্ট আহিছোঁ মই ইয়াত গাড়ীতে কাপোৰ বদলাইছোঁ মই নাপামহি বুলি ভাবিছিলোঁ সেয়া আৰু চাংচাৰিত আছে আৰু মিৰ্জাত আছে দুখনে আছে আৰু আছে যথেষ্ট আছে সেইটোৱে মোৰ চিনেমাৰো কিবা কিবি চলি আছে বলিউডৰ সেইখিনি ইয়াত থকা অকণমান কমিউনিকেশ্যন দিগদাৰ হৈছে গতিকে মই সোনকালে যাব লাগে পৰহিলে চতহিলে ওলাই দিম মই মিছ নকৰিলে হ'ল আৰু তাতে ছবি এখনৰ মানে বেছ ভালকেইটা গীত কেইটামান আছে আৰু এটা কথা সুধিব লাগিব আপোনাক যিহেতু যিহেতু দেখা পোৱা গৈছে বানপানীৰ বেছি সমস্যা কাৰণ যিহেতু সমস্যাই ভাৰাক্ৰান্ত কৰা এখন আমাৰ দেশ কাৰণ ইয়াত চাবলৈ গ'লে যিহেতু কোৱা হৈছে যে বিভিন্ন ধৰণে আগবঢ়া বুলি কোৱা হৈছে কিন্তু আপোনাৰ দৃষ্টিত কোনোবাখিনি বানপানী সঁচা কথা ক'ব গ'লে আমাৰ দেশত মই সেইটো সদায় কওঁ বানপানীটো যদি চিটুৱেশ্যন গৈ চোৱাগৈ বানপানীটো আমাৰ অসমত হ'বই কাৰণ কি যি ধৰণৰ আমাৰ বৰষুণ হয় যিহেতু এজাক বৰষুণতে বানপানী সেইটো আৰ্বান ফ্লাড বুলি কয় সেইটো আৰ্বান ফ্লাড হোৱাৰ মেইন কাৰণটোতো মই জানো চাইণ্টিফিকেলি যে ইয়াত যিমান বিল আছিলে গোটেই গুৱাহাটীখন মৰিগাঁৱৰ পৰা আৰম্ভ কৰি লোৱাচাম বহু জেগাত বিল আৰু পুখুৰী থকা জেগাহে সেইবোৰ পুতি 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 আমি ঘৰ বনালোঁ এতিয়া সেই পানীবোৰ যাবলৈ ক'ল কোৱাচোন তুমি বুজিছা নাই এইবোৰ গোটেই বিল আছিলোঁ আমি থাকোঁতে গোটেই পিটনি বুলি কয় বিল বুলি কয় আমি মেটেকাৰ ওপৰত দৌৰি ফুৰিছিলোঁ এতিয়া গোটেই এইবোৰ পুতি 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 ঘৰ বনিল বিল্ডিং বনিল ক'লৈ যাব পানী বৰষুণটো ইমানেই হৈ আছে সেইটো এটা ডাঙৰ সমস্যা তাৰ কাৰণে আমি চবেই সজাগ হ'ব লাগিব বাহিৰৰ পৰা দৰকাৰ হ'লে টেকনিকেল ছাপৰ্ট আনিব লাগিব বিভিন্ন দেশৰ তেতিয়াহে হ'বগৈ আৰু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ